Okay, hi friends, welcome to my channel TK ASSAMESE. বন্ধুসকল ডাইৰেক্টৰ অফ সোশ্যাল ওয়েলফেয়াৰ সমাজ কল্যাণ বিভাগত অসমৰ বহুত পদ ওলাইছে আৰু সকলো এপ্লাই কৰিব লাগিব। মই থাম্বনেলত দিয়ে দিছো আৰু LDA কাম টাইপিষ্ট আৰু সুপাৰভাইজাৰৰ পদ ওলাইছে আৰু তাত আপোনালোকৰ মই মোবাইলৰ সহায়ত ধুনীয়াকৈ দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব লাগে আৰু কেনেকৈ আপোনালোকে PDF ফাইল বনাব বা কেনেকৈ ফটোবোৰ আপলোড কৰিব লাগে। মই সেই প্ৰচেছটোৰ কথাও কৈ দিম। সেইকাৰণে ভিডিওটো একেলগে চাই থাকক। কোনোবা নতুন আছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক, কাৰণ কিবা নতুন আপডেট আহিলে আপোনালোকক দি দিম, আপোনালোকে পাই যাব। বাৰু এতিয়া আৰম্ভ কৰোঁ। বন্ধুসকল ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ, সেই লিংকত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ পেজ খোল খাব। ইয়াত LDA কাম টাইপিষ্ট আৰু সুপাৰভাইজাৰ বুলি দুটা অপশ্যন আছে, তাৰে য'ত এপ্লাই কৰে সেইটো ক্লিক কৰিব। গতিকে এনেকুৱাকৈ ক্লিক কৰাৰ পিছত এক্সেপ্ট এণ্ড কণ্টিনিউ কৰিব লাগিব, কিন্তু তাৰে আগতে এখন ডিক্লেৰেশ্যন ফৰ্ম থাকে, কাৰণ সেই ফৰ্মখন ডাউনলোড কৰিব লাগিব। এই যে ডাউনলোড বুলি অপশ্যন আছে, কাৰণ সেই ফৰ্মখন আপোনালোকে প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব লাগিব, তাৰে পিছত ফিল আপ কৰিব লাগিব আৰু তাৰে পিছত আপোনালোকৰ আপলোড কৰিব লাগিব বাকী ডকুমেণ্টবোৰ যেনেকৈ আপলোড কৰে এইখনো। আৰু এইখন কেনেকৈ ফুলফিল কৰিব লাগিব সেইখন মই আপোনালোকক লাষ্টত বাৰু ভিডিঅ'টো দেখুৱাই দিম। এতিয়া মই ষ্টেপ বাই ষ্টেপ মোবাইলৰ সহায়ত কেনেকৈ এপ্লাই কৰিব লাগে সেই প্ৰচেছটো দেখুৱাই দিওঁ। প্ৰথম যেতিয়া এক্সেপ্ট এণ্ড কণ্টিনিউ কৰিব এনেকুৱাকৈ পেজ খোল খাব। ইয়াত পোষ্টৰ নামটো চিলেক্ট কৰিব লাগিব, লগতে আপোনালোকৰ কেণ্ডিডেট নেমছ, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ মেল ফিমেল, আপোনালোকৰ কেটেগৰী OBC, জেনেৰেল, কোনোবা থাকে কিছুমান EWS কেটেগৰীটো থাকে তেনেকুৱাকৈ। বাৰু এইখিনি সহজ হয়, আপোনালোকে জানিবই। আৰু ইমেইলটো দি দিব, দি কিনে পাছৱৰ্ডটো ষ্ট্ৰং পাছৱৰ্ড দিব, যেনে ধৰি লওক কলিতা@123 এনেকুৱা ধৰণৰ সংখ্যাও থাকিব লাগিব, আখৰো থাকিব লাগিব, থাকিব লাগিব, যিহেতু আপোনালোকে নতুন নিউ একাউণ্ট এতিয়া ক্ৰিয়েট কৰিব সেইকাৰণে। গতিকে তলত যে আছে নিউ একাউণ্ট ক্ৰিয়েট, সেই তাত ক্লিক কৰিলে নেক্সট এইখন পেজ খোল খাব। ইয়াত আপোনালোকৰ এড্ৰেছ ফুলফিল কৰিব লাগিব। এড্ৰেছ বুলি কওঁতে জানে আপোনালোকে, গতিকে এড্ৰেছটো ফুলফিল কৰিব লাগিব। চেম এজ এবভ, মানে ঠিক পাকটো দি দিলেই হ'ল। ওপৰত যিখিনি ফিল আপ কৰে তলৰ নিজে অট'মেটিক আহি যাব। 7 নেক্সট কৰিব। 7 নেক্সট কৰাৰ পিছত আপোনালোকৰ নিউ এখন পেজ খোল খাব। NCC আছেনে সুধিছে, গতিকে নাই, নহ'বৰে ন' দিব। স্পৰ্টছ থকাখিনি যি আপোনালোকৰ আছে, লগতে ইয়াত ভোটাৰ ID, পাৰ্মানেণ্ট ৰেচিডেণ্টৰ কাৰণে বা আধাৰ কাৰ্ড বা PRC যিকোনো এখন ডকুমেণ্ট হ'লেই হ'ব। লগতে এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন লাগিব, তাৰে নম্বৰ এটা থাকে, সেই নম্বৰটো বহাব লাগিব। তাৰপিছতে সুধিছে যে ডু ইউ হেভ এনি 6 মান্থ কম্পিউটাৰ ডিপ্ল'মা আছেনে সুধিছে, গতিকে যিসকলৰ কমচে কম মিনিমাম 6 মান্থৰ ডিপ্ল'মা আছে তেওঁলোকৰো হৈ যাব। ইয়াৰ পিছতে নেক্সট আপোনালোকৰ ইয়াত এডুকেশ্যনেল যিখিনি ডিটেইলছ সেইখিনি ফুলফিল কৰিব লাগিব। গতিকে মই এডুকেশ্যন ডিটেইলছখিনি আপোনালোকক দেখুৱাই আছোঁ। চাওক, এডুকেশ্যন ডিটেইলছত আপোনালোকৰ মেট্ৰিকৰ, হায়াৰ ছেকেণ্ডাৰী, লগতে আপোনালোকৰ গ্ৰেজুৱেট যিসকলে কমপ্লিট কৰিছে গোটেইখিনি ইয়াত ফুলফিল কৰিব লাগিব। যি আপোনালোকৰ এডমিটত আছে, ধৰি লওক ৰোল নম্বৰ বহাব দিছে, কোনখন বৰ্ডৰ পৰা পাছ কৰিছে, কোনোবাই CBSE, কোনোবাই সেৱা, তেনেকুৱাকৈ যিসকলৰ যি বৰ্ড তেওঁলোকৰ তেনেকুৱাকৈ ফুলফিল কৰিব। পাৰ্চেণ্টেজবোৰ দি যাব, টোটেল মাৰ্কছৰ জেগাত টোটেল মাৰ্কটো বহাব, মাৰ্ক অফ 10টো যিমান পাইছে সিমান বহাব, টোটেল মাৰ্কৰ পৰা যিমান পাইছে। তাৰে পিছতে ছেভ এডুকেশ্যনেল কোৱালিফিকেশ্যন দি দিব, লগতে ছাবজেক্ট কেইটা দি দিব আপোনালোকৰ, কাৰণ প্ৰত্যেকটো ছাবজেক্ট দিছে। ধৰি লওক কোনোবাই যদি মেট্ৰিক পাছত মেট্ৰিকত কি ছাবজেক্ট আছিল, হায়াৰ ছেকেণ্ডাৰীত কি ছাবজেক্ট আছিল, লগতে গ্ৰেজুৱেটত কি ছাবজেক্ট আছিল, গোটেইখিনি দি দিব। তাৰে পিছত আপোনালোকৰ ইয়াত ফটোবোৰ আপলোড কৰিব লাগিব, ডকুমেণ্টবোৰ, যে ফটো আৰু ছিগনেচাৰটো JPG ফৰ্মত 50 KB, বাকীখিনি 150 KB PDF ফৰ্মত আপলোড কৰিব লাগিব। কাষ্ট চাৰ্টিফিকেট, ডিক্লেৰেশ্যন ফৰ্মখন, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, লগতে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট, লগতে মাৰ্কশ্বিট, এডমিট কাৰ্ড, গোটেইখিনি। বন্ধুসকল আপোনালোকৰ যেতিয়া গোটেইবোৰ ছাবমিট কৰিব তেতিয়া প্ৰিভিউ কৰি দিব আৰু ফাইনেল ছাবমিট কৰি দিব। আৰু ডিক্লেৰেশ্যন ফৰ্মখন এনেকুৱাকৈ ফিল আপ কৰিব লাগিব যে প্ৰথম নিজৰ নামটো, তাৰে পিছত আপোনালোকৰ ফাদাৰ বা মাদাৰ যিসকল নামটো দিব, তাৰে পিছত বয়সটো দিব, তাৰে পিছত ৰেচিডেণ্ট অফ বুলি যে আছে তাত আপোনালোকৰ এড্ৰেছটো দি দিব। তাৰে পিছতে আপোনালোকৰ কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিছে সেই পোষ্টৰ নামটো লিখি দিব। তাৰে পিছত এডভাৰটাইজমেণ্ট এডভাৰটাইজমেণ্ট নম্বৰ থাকে সেইটোও দি দিব।
লগতে আই হ্যাভ নো দিব তাতে, কাৰণ আপোনালোকৰ যদি বিয়া কৰোৱা নাই, ল'ৰা ছোৱালী নাই, নো দিব তেনেকুৱাকৈ। তাৰ পাছত একেবাৰে লাষ্টত প্লেচ আৰু ডেট ছিগনেচাৰটো কৰি দিব, কৰি কিনে এইখন PDF ফৰ্মত আপলোড দি দিব। বাকীবোৰ যেনেকুৱাকৈ 150 KBত আপলোড দি দিছে। বাৰু বন্ধুসকল, ভিডিঅ'টো আছিল এইখিনিয়ে। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। কোনোবা নতুন আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, তেতিয়া নতুন নতুন আপডেটবোৰ পাই থাকিব। আৰু আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ।